চেনেল মেঘালয় ব্লগছৰ এইটো এপিছ'ড 1 হয়। আশা কৰোঁ চবেই ভাল পাব আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব যাতে আগলৈ অহা আৰু আপডেটবোৰ আপোনালোকে পাই থাকে। তো বেছি বকি নাথাকোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। So hey guys, welcome back to my YouTube channel. So বৰষুণৰ কাৰণে মই মাইক লগাব পৰা নাই কাৰণ মোৰ যোনটো মোৰ আছে সেইটো মানে ৱাটাৰপ্ৰুফ নহয় ইমান। তো এতিয়া এনেকৈয়ে কৰিব লাগিব, বহুত মানে বেয়া বতৰ, এনেকৈয়ে যাব লাগিব। তো ইয়াৰ পৰা মেঘালয় হৈ আপোনাৰ শ্বিলং হৈ গ'ল, ইয়াৰ পৰা আপোনাৰ 300 কিলোমিটাৰ। তো চাওঁ কিমান আৰু কভাৰ কৰোঁ, আজি দিনটো হৈ যাব মই পাই যামগৈ। এতিয়া আপোনাৰ এতিয়া 5টা 4 এতিয়া আপোনালোকে দেখিব পাৰিছে 5টা 4। তো চাওঁ কিমান দূৰ যাব পাৰোঁ। Would you listen? I can hear each sound calling my name, and I feel angels around when I start to sing, and suddenly it feels like happiness. अरे जा भाई কলিয়াবৰ তিনিআলি বুলি কয় নেকি এইখন, নাই জানো কি বুলি কয়। সেইখন পাইছোঁহি এতিয়া। এই আমনি ইয়াতে অলপ ৰ'লোঁ, ৰৈ পেলাই ঠাণ্ডা চাণ্ডা খালোঁ। এইখন হোটেলখন আপোনালোকে দেখিয়ে থাকে চাগে এইফালেদি আহোঁতে, হোটেল নিউ কমল। তো ব'লক এতিয়া ইয়াৰ পৰা যাওঁ, মটৰ ব্লগিঙত লগ পাম। মাতটো ঠিকে আছে চাগে, মই ইমান এটা চোৱা নাই, পিছত চালেহে গম পাম ভিডিঅ'টো চেক কৰিলে। মাইক চাইকবোৰ পৰ্ট চৰ্টবোৰ বাৰু ঠিকে আছে, এতিয়া পিছত চালে গম পাম। এখন অভাৰব্ৰিজ বনাই আছে, হৈয়ে গ'ল প্ৰায়। তো ইয়াৰ পৰা আৰু জানো 100 কিমানমান কিলোমিটাৰ হ'ব চাগে, মানে যোৰাবাটলৈকে। মই ইমান দূৰ খাই পোৱা নাই, তো এইখন দূৰ তেনেকৈ যাব লাগিব। ৰাস্তাঘাট ইমান এটা ভাল নহয়, ইমান এটা গাঁতবোৰ আছে, 4 লাইন যদি হ'লেও, মানে নতুন ৰাস্তা হ'লেও গাঁতবোৰ আছে। মই চলাই থাকোঁ, আপোনালোকে ভিডিঅ' এনজয় কৰক। তেনেকুৱা লাগিছে ৰেইনকোটটো খুলিব লাগিব আৰু টিকা ফটা ৰ'দ দিব, তেনেকুৱা এটা অনুভৱ হৈছে। নেযাওঁ এতিয়া, ঘূৰি যাওঁ বৌ ঘৰলৈ। শ্বিলং আৰু 138 কিলোমিটাৰ আছে। আমি শ্বিলঙত সোমাইছোঁ, ফিউল আপ কৰি ল'লোঁ জাষ্ট। তো এতিয়া আপোনাৰ 700 টকা তেল সোমাইছে, 710 টকাৰ। আগৰ আছিলে 3 ঘাট। তো এতিয়া এইটো দি পাই যামগৈ শ্বিলং, একদম ধুনীয়া ৰাস্তা। তাৰপৰা 73 কিলোমিটাৰ দেখা আছে গুগলত।
আৰু 1 ঘণ্টা 48 মিনিট লাগিব বুলি দেখাই আছে। তো চাওঁ কিমান সময় লাগে ইয়াৰ পৰা তাত যাওঁতে। सब गियार्ड যায় हो पर गियार्ड মানে স্পিডত দেই এইডাল স্পিডত মই নাযাওঁ দেই। ঠিকে আছে তেনেহ'লে মই গৈ থাকোঁ, আপোনালোকে হাইপাৰ লেপছ এনজয় কৰক। হেলমেটটো দেই মাইকৰ যোনখিনি ৱেৰিং থাকে সেইখিনি একদম থুচি ভৰোৱা হৈ গ'ল, তাৰ কাৰণে গোটেই মানে মূৰ বিষাই গৈছে। মানে হেলমেটটো চেপা মাৰি ধৰিছে মোৰ মূৰটো। মই যে কাণেৰে একোৱেই শুনা নাই। তাতে ৰাখোঁ। ইয়াৰ পৰা শ্বিলং চাই দিছোঁ 11টা বাজিব আৰু 15 মিনিট আছে। তো চাহ তাহ খাই লওঁ, ব্ৰেকফাষ্টটো কৰি লওঁ। ৰাতিপুৱা ব্ৰেকফাষ্ট কৰাই নাই, তো কৰি মেলি আকৌ ওলাই দিম। তো অথনিৰ বিচাৰি এখন হোটেল পাইছোঁহি, ইয়াৰাদা দাহবা। তো ইয়াতে এতিয়া পৰঠা অৰ্ডাৰ দিছোঁ, কিমান টাইম লাগে। তো ইয়াত আছে পৰঠা, চাটনি, চব্জি, পিঁয়াজ। ঠাণ্ডা ঠাণ্ডা হাৱা। হোটেলখনৰ ফেনখন ইমান লাহে লাহে ঘূৰিছে, হাৱাই নাপালোঁ মই। ৰেষ্টুৰেণ্টত থকা মানুহজনক সুধিলোঁ, তুমিয়ামলৈ কেতিয়াবা আৰু 15 কিলোমিটাৰ বুলি কৈছে, কিন্তু মেপত দেখাই আছে 28। চাওঁ কিমান দূৰ আৰু। তো একেবাৰে তাতে লগ পাম। বেছি চাৰ্জো নাই মানে মোৰ GoPro। ইয়াত স্পীড চলাবলৈ ভয় লাগে, সৰু সৰু শিলগুটি আছে। ইয়াত শ্লিপ খালে ট্ৰেট আৰু নলা লগত সোমাব নলা ইমান লেতেৰা একদম সোমালে। দেখাই নাই মই। তাৰপৰা আৰু শ্বিলং 50 কিলোমিটাৰ আছে, 1 ঘণ্টা 17 মিনিট দেখাই আছে। এইবিলাক বস্তু যে মই দেখাই নাপাওঁ কিয় জানো। ঠাণ্ডা ঠাণ্ডা অলপমান ভাগ্য ভাল বৰষুণ দিয়া নাই, কাৰণ আমি ৰেইনকোট মনত পৰিল যেতিয়া ৰেইনকোটটো কিনিয়ে লোৱা ভাল হ'ব। ইমানটো গেপত গৈছে বে। ৰেকৰ্ডিংটো অফ কৰি দিলোঁ মই।
অন কৰি ৰাখিব লাগিছিলে দুটা ল'ৰা আহিছে এয়া 01 গুৱাহাটীৰ হয় এই ইমানেদি গৈছে এই ইমানকণ দি গেপ আছে আৰু কি দেখাইছে মানে বুজি নাপাওঁ এইবিলাক গৈছ যা স্পীড যা চাইডেদি অকণ কাষেদি যা ইমান ওচৰেদি গৈছ মানা কৰা নাইতো আমি ন তো উমিয়াম লেকলৈ বেছি দূৰ নাই কাৰণ এই পাহাৰটো দেখিছোঁ লাগিছে আপোনালোকক দেখাই আছোঁ আপোনালোকে চিনেমেটিক এনজয় কৰক তো এই মাত্ৰ আহি উমিয়াম লেক পাইছোঁহি তো আপোনালোকে ভিউ এনজয় কৰক তো ইয়াতে বহুত জামৰ মাজত ট্ৰেফিক জামৰ মাজত মোৰ ইঞ্জিন টেম্পাৰেচাৰ হাই হৈ যায় আৰু ইঞ্জিনটো ষ্টাৰ্ট অফ হৈ যায় বাকি জাম গ'ল শেষ এনেও ষ্টাৰ্ট নহয় এইটো ইঞ্জিন টেম্পাৰেচাৰ হাই তো শ্বিলঙৰ পৰা পুলিচ বজাৰ সাৰি আহি আমি তাত বহুত ট্ৰেফিক তাত পাৰ্কিঙেই নাপালোঁ হোটেলৰ তো আমি আহি পেলাই অলপ দূৰত আছোঁ বেছি দূৰ নহয় 2-3 কিলোমিটাৰমান আৰু আপোনালোকে জেগা চাওক Started as a whisper, message from a new world I'd never known. Something about it felt like it'd been waiting my whole life. Is this home? I can hear each sound calling my তো ৰাতি ডিনাৰ আহিছে এইটো পনীৰৰ কিবা কাৰী হয় এইটো আৰু এইটো ফুলকবি চব্জি নেকি এইটো দালি আৰু এইটো আলু চব্জি ভাত জলকীয়া পিঁয়াজ এয়াই তো ডিনাৰটো কৰি লওঁ তাৰপিছত একেবাৰে ৰাতিপুৱা লগ নেক্সট ব্লগত তো থেংক ইউ তো থেংকছ ফৰ ৱাচিং ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব তো ইমানেই এইটো ভিডিঅ'ত আৰু নেক্সট এপিছডত দেখা পাব থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব আৰু এপিছডটো আহি আছে অতি সোনকালে থেংক ইউ Tell me, can you hear